দিল্লীৰ হিংসাত্মক ঘটনাক কেন্দ্ৰ কৰি বিৰোধী পক্ষই হুলস্থুলীয়া পৰিৱেশ সৃষ্টি কৰাৰ বাবে একেৰাহে দ্বিতীয় দিনাৰ বাবে সংসদৰ উভয় সদন স্থগিত। অসম বিধানসভাৰ দ্বিতীয় দিন চৰকাৰী চিকিৎসকে নার্সিং হোম আৰু ব্যক্তিগতভাৱে চিকিৎসা কৰিব নোৱাৰিব বুলি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। কৰোনা ভাইৰাছৰ সংক্ৰমণ ৰোধৰ বাবে দেশত চলি থকা প্ৰস্তুতি সম্পৰ্কত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰ্যালোচনা। বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ প্ৰথম সমাৱৰ্তন সমাৰোহত অংশগ্ৰহণ কৰি ৰাজ্যপাল অধ্যাপক জগদীশ মুখীৰ 797 জন শিক্ষাৰ্থীক ডিগ্ৰী প্ৰদান। আৰু বৃহস্পতিবাৰে ভাৰত আৰু ইংলেণ্ডৰ মাজত মহিলা টি টুৱেণ্টি বিশ্বকাপৰ প্ৰথমখন ছেমি ফাইনেল। নমস্কাৰ, সন্ধিয়াৰ বাতৰিৰ সৈতে মই নবজিৎ ডেকা। এতিয়া বিতং বাতৰি। দিল্লীৰ হিংসাত্মক ঘটনাক কেন্দ্ৰ কৰি বিৰোধী পক্ষই হুলস্থুলীয়া পৰিৱেশ সৃষ্টি কৰাৰ ফলস্বৰূপে আজি একেৰাহে দ্বিতীয় দিনাৰ বাবেও সংসদৰ উভয় সদনৰ কাম কাজ ব্যাহত হয়। লোকসভাত হুলস্থুলীয়া পৰিৱেশৰ বাবে কেইবাবাৰো সদন স্থগিত ৰাখিবলগীয়া হয়। বিৰোধী পক্ষৰ প্ৰতিবাদ অব্যাহত থকাত লোকসভা আৰু ৰাজ্যসভাত দিনৰ 2 বজালৈকে স্থগিত ৰখা হয়। প্ৰথমবাৰ সদনৰ কাম কাজ স্থগিত হোৱাৰ পিছত দুপৰীয়া পুনৰ সদন বহাৰ সময়তে বিৰোধী পক্ষৰ সদস্যসকলে অধ্যক্ষৰ আসনৰ সন্মুখত চৰকাৰৰ বিৰুদ্ধে ধ্বনি দিয়ে। কংগ্ৰেছ, ডি এম কে, টি এম চি, বি এছ পি, এছ পিকে ধৰি বিৰোধী পক্ষৰ সাংসদসকলে দিল্লীৰ হিংসাত্মক ঘটনাৰ বিষয়টো লোকসভাত উত্থাপন কৰিবলৈ বিচৰাৰ সময়ত অধ্যক্ষ ওম বিৰলাই কয় যে হোলীৰ পিছত এই বিষয়টো আলোচনা কৰিব পৰা হ'ব। কিন্তু বিৰোধী পক্ষ তেওঁলোকৰ দাবীত অটল হৈ থকাৰ বাবে অধ্যক্ষই দিনটোৰ বাবে সদন স্থগিত ৰাখে। ইয়াৰ আগতে অধ্যক্ষই বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক বেংকিং নিয়ন্ত্ৰণ সংশোধনী বিধেয়ক উত্থাপন কৰিবলৈ অনুমতি দিয়ে। বিৰোধী পক্ষই এই কাৰ্যৰ তীব্ৰ প্ৰতিবাদ কৰে। ৰাজ্যসভাতো দিল্লীৰ ঘটনা সম্পৰ্কত বিৰোধী পক্ষই প্ৰতিবাদ সাব্যস্ত কৰাৰ ফলত প্ৰথমে দিনৰ 2 বজালৈকে সদনৰ কাম কাজ স্থগিত ৰখা হয়। 3 বজাত সদনৰ কাম কাজ পুনৰ আৰম্ভ হোৱাৰ সময়ত বিৰোধী দলপতি গোলাম নবী আজাদে কয় যে সমগ্ৰ বিশ্বতে দিল্লীৰ হিংসাত্মক ঘটনাৰ বিষয়ে আলোচিত হৈছে আৰু সেয়ে ৰাজ্যসভাই এই বিষয়টো জৰুৰীভাৱে আলোচনাৰ বাবে গ্ৰহণ কৰিব লাগে। কংগ্ৰেছৰ জ্যেষ্ঠ নেতা আনন্দ শৰ্মাই কাইলৈ এই বিষয়টো সদনত আলোচনা কৰাৰ বাবে অনুমতি বিচাৰে। সাংসদসকলৰ মতামতৰ প্ৰতি লক্ষ্য ৰাখি উপাধ্যক্ষ হৰিবংশই দিনটোৰ বাবে সদনৰ কাম কাজ স্থগিত ৰাখে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সমাজত শান্তি, সম্প্ৰীতি আৰু একতা নিশ্চিত কৰিবলৈ বিজেপিৰ সাংসদসকলক আহ্বান জনাইছে। তেওঁ কয় যে দেশৰ উন্নয়নৰ ক্ষেত্ৰত ই এক পূৰ্ব চৰ্ত। আজি নতুন দিল্লীত বিজেপিৰ সংসদীয় দলৰ এখন বৈঠকত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰীয়ে এই আহ্বান জনায়। সভাৰ অন্তত সংসদীয় পৰিক্ৰমা মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে এখন সংবাদমেলত কয় যে প্ৰধানমন্ত্ৰীয়ে দেশৰ স্বাৰ্থ অক্ষুণ্ণ ৰাখিবলৈ দলৰ সাংসদসকলক আহ্বান জনাইছে। देश हित सर्वोपरि है और विकास हमारा मंत्र है। विकास के लिए शांति रहना चाहिए, एकता रहना चाहिए, सद्भावना रहना चाहिए। ये सिर्फ हमको बोलना नहीं, हर एक एमपी इसका इसमें लीड लेना चाहिए। देश हित के सुप्रीमेसी लाने के लिए एक तो विकास के साथ, सबके साथ, सबका विकास और सबके विश्वास, ये मंत्र लेते हुए मनसा वचसा। অসম বিধানসভাৰ বাজেট অধিৱেশনৰ আজি দ্বিতীয় দিনা কংগ্ৰেছৰ বিধায়ক নুৰুল হুদাৰ এটা প্ৰশ্নৰ উত্তৰত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ চিকিৎসকে এইমছৰ চিকিৎসকৰ সমপৰ্যায়ৰ দৰমহা লাভ কৰিব আৰু অহা এপ্ৰিল মাহৰ পৰা চিকিৎসালয়খনৰ কোনো চিকিৎসকে অন্য নাৰ্ছিং হোমত বা ব্যক্তিগতভাৱে চিকিৎসা বৃত্তিত প্ৰবৃত্ত হ'ব নোৱাৰিব। হস্পিটেলখনৰ নিউৰলজি আৰু কাৰ্ডিঅলজি বিভাগ দুটা ছুপাৰ স্পেচিয়েলিটি কৰা হ'ব বুলিও তেওঁ উল্লেখ কৰে। নতুনকৈ নিৰ্মাণ কৰি থকা কেঞ্চাৰ হস্পিটেলকেইখন এই বছৰতে মুকলি কৰাৰ লগতে অহা 15 আগষ্টত লখিমপুৰ মেডিকেল কলেজখন মুকলি কৰা হ'ব বুলিও তেওঁ প্ৰতিশ্ৰুতি দিয়ে। শাসক দলৰ বিধায়ক ডাক্তৰ নোমল মমিনৰ এটা প্ৰশ্নৰ উত্তৰত স্বাস্থ্য বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে কৰোনা ভাইৰাছৰ বিৰুদ্ধে ৰাজ্যক সজাগ কৰিবলৈ ইতিমধ্যে 73খন গাঁওসভা অনুষ্ঠিত কৰা হৈছে আৰু এই ভাইৰাছত আক্ৰান্ত হোৱাৰ সন্দেহত 44জন লোকক নিৰীক্ষণত ৰখা হৈছে। অগপৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ আন এটা প্ৰশ্নৰ উত্তৰত শিক্ষা বিভাগৰ দায়িত্বত থকা মন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে শিক্ষকসকলৰ বদলি আৰু নিয়োগৰ ক্ষেত্ৰত নতুন আইন নিৰ্ধাৰণ কৰা হ'ব। এই সন্দৰ্ভত চৰকাৰে শীঘ্ৰে শিক্ষকৰ দায়বদ্ধতা আয়োগ চমুকৈ
টি এ চি গঠন কৰিব। প্ৰশ্নোত্তৰ কাল অন্ত পৰাৰ পাছত পইণ্ট অফ অৰ্ডাৰ আনি কংগ্ৰেছ বিধায়িকা অজন্তা নেওগৰ লগতে কেইবাগৰাকীও বিধায়কে বিধায়ক উন্নয়ন পুঁজিৰ ধন মুকলি কৰি দিবলৈ চৰকাৰক আহ্বান জনোৱাত মন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে পূৰ্বৰ বছৰৰ বিধায়ক উন্নয়ন পুঁজিৰ ধন ব্যয় কৰিব নোৱাৰিলে বিধায়কক চলিত বৰ্ষত ধন দিয়া নহ'ব। ইপিনে অসম বিধানসভাত আজি সদস্যৰ সময় শীৰ্ষক আন এক কাৰ্যসূচীত কেইবাজনো বিধায়কে অংশগ্ৰহণ কৰি নিজ নিজ সমষ্টিৰ সমস্যাসমূহ দাঙি ধৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশত নোভেল কৰোণা ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে গ্ৰহণ কৰা ব্যৱস্থা সম্পৰ্কত আজি বিশদভাৱে পৰ্যালোচনা কৰে। এটা টুইটযোগে প্ৰধানমন্ত্ৰীয়ে কয় যে ভিন ভিন মন্ত্ৰালয় আৰু ৰাজ্যত কৰোণা ভাইৰাছৰ ক্ষেত্ৰত আগতীয়া সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে। বিদেশৰ পৰা ভাৰতলৈ অহা ভাৰতীয় নাগৰিকসকলৰ স্বাস্থ্য পৰীক্ষাৰ লগতে চিকিৎসা সেৱাও আগবঢ়োৱা হৈছে। এই সম্পৰ্কত আতংকিত হোৱাৰ কোনো কাৰণ নাই বুলি আশ্বাস দি তেওঁ কয় যে নিজৰ প্ৰতিৰক্ষা নিশ্চিত কৰাৰ বাবে সকলো লোকে ঐক্যবদ্ধভাৱে কাম কৰা উচিত। ইতিমধ্যে আগ্ৰাত কৰোণা ভাইৰাছত আক্ৰান্ত ছজন ৰোগীক চিনাক্ত কৰা হৈছে। উল্লেখযোগ্য যে এই লোককেইজন নতুন দিল্লীৰ কৰোণা ভাইৰাছত আক্ৰান্ত ৰোগীৰ সংস্পৰ্শলৈ আহিছিল। তেওঁলোকক বৰ্তমান নিৰীক্ষণ কেন্দ্ৰত ৰখা হৈছে আৰু তেওঁলোকৰ তেজৰ নমুনা পুনেলৈ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে। নেপালৰ সীমান্তৱৰ্তী অঞ্চলসমূহৰ 10,24,000 অধিক লোকৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে। উত্তৰাখণ্ড, বিহাৰ, উত্তৰ প্ৰদেশ, পশ্চিমবংগ আৰু ছিকিমত 3,695 গাঁওসভা অনুষ্ঠিত কৰা হৈছে। ইপিনে বিভিন্ন বিমানবন্দৰত 5,00,000 অধিক যাত্ৰীৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডাঃ হৰ্ষবৰ্ধনে কয় যে ইতিমধ্যে 15টা পৰীক্ষাগাৰত কৰোণা ভাইৰাছৰ সংক্ৰমণ পৰীক্ষা কৰাৰ ব্যৱস্থা কৰা হৈছে আৰু শীঘ্ৰে আন 19টা পৰীক্ষাগাৰ স্থাপন কৰা হ'ব। তেওঁ আৰু কয় যে সংশ্লিষ্ট মন্ত্ৰীসকলৰ গোটেই পৰিস্থিতিৰ ওপৰত তীক্ষ্ণ দৃষ্টি ৰাখিছে আৰু কোভিড-19ৰ ফলত সৃষ্টি হোৱা যিকোনো পৰিস্থিতিৰ সন্মুখীন হ'বলৈ চৰকাৰ প্ৰস্তুত আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে যিসকল নাৰীৰ জীৱন আৰু কাম কাজে জনসাধাৰণক অনুপ্ৰাণিত কৰিছে সেইসকলৰ প্ৰতি তেওঁৰ ছ'চিয়েল মিডিয়াৰ একাউণ্টসমূহ অহা আন্তৰ্জাতিক নাৰী দিৱসত উৎসৰ্গা কৰিব। এটা টুইটযোগে প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে এই কাৰ্যই লাখ লাখ লোকক উদগনি যোগোৱাত সহায় কৰিব। তেওঁ সেইসকল নাৰীৰ কাহিনী #SheInspiresUs যোগে শ্বেয়াৰ কৰিবলৈ জনসাধাৰণৰ প্ৰতি আহ্বান জনাইছে। টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ জৰিয়তে শ্বেয়াৰ কৰা এই কাহিনীসমূহ নিৰ্বাচন কৰি প্ৰধানমন্ত্ৰী মোদীৰ ছ'চিয়েল মিডিয়া একাউণ্টত প্ৰকাশ পোৱাৰ পিছত বিশ্ববাসীয়ে জানিবলৈ সক্ষম হ'ব। বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ প্ৰথম সমাৱৰ্তন সমাৰোহ আজি বিশ্ববিদ্যালয়খনৰ কোকৰাঝাৰ চৌহদত অনুষ্ঠিত হয়। ৰাজ্যপাল তথা বিশ্ববিদ্যালয়খনৰ আচাৰ্য অধ্যাপক জগদীশ মুখীয়ে অনুষ্ঠানত অংশগ্ৰহণ কৰি মুঠ 797 শিক্ষাৰ্থীক ডিগ্ৰী প্ৰদান কৰে। ইয়াৰ ভিতৰত 40 PhD ডিগ্ৰী প্ৰদান কৰা হয়। অনুষ্ঠানত ভাষণ দি ৰাজ্যপালে কয় যে একোখন বিশ্ববিদ্যালয় সাৰ্বজনীন মূল্যবোধৰ ওপৰত নিৰ্ভৰ কৰে। বৌদ্ধিক অংশগ্ৰহণ আৰু জ্ঞানৰ প্ৰসাৰৰ জৰিয়তে একোখন বিশ্ববিদ্যালয়ে সাৰ্থকতা লাভ কৰে। বড়োলেণ্ড বিশ্ববিদ্যালয়ে ভৱিষ্যতে মেঘালয়, পশ্চিমবংগৰ উপৰিও চুবুৰীয়া দেশ ভূটান আৰু বাংলাদেশৰ ছাত্ৰ ছাত্ৰীকো আকৰ্ষণ কৰিবলৈ সক্ষম হ'ব বুলি আশা প্ৰকাশ কৰে। ইয়াৰ আগতে ৰাজ্যপালে বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ প্ৰৱেশদ্বাৰত বৰদফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ এটি প্ৰতিমূৰ্তি উন্মোচন কৰে। নতুন দিল্লীৰ নেশ্যনেল বৰ্ড অৱ একক্ৰেডিটেশ্যনৰ অধ্যক্ষ কে আগৰৱালে সমাৱৰ্তনত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে। অনুষ্ঠানত BTC প্ৰধান হাগ্ৰামা মহিলাৰী, সমাজ কল্যাণ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম আৰু বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ উপাচাৰ্য লাইছৰাম লাডু সিঙো উপস্থিত আছিল। कि इस क्षेत्र के अंदर यूनिवर्सिटी का अच्छा नाम हो और हमने VC साहब को ये कहा है कि अपने रिक्रूटमेंट ऑफ टीचर्स करते समय या स्टूडेंट्स के एडमिशन को रखते समय ये ज़रूर ध्यान में रखें डाइवर्सिफिकेशन ऑफ स्टूडेंट्स भी होना चाहिए, डाइवर्सिफिकेशन ऑफ टीचर्स भी होना चाहिए और रिसर्च पर ध्यान देना है, क्वालिटी ऑफ हायर एजुकेशन इस पर ज्यादा ध्यान देना है। কাছাৰ জিলাৰ হৰিনগৰ নিবাসী প্ৰেমলতা বৰ্মনে আয়ুষ্মান ভাৰত কাৰ্ডৰ জৰিয়তে উপকৃত হৈ আনন্দিত হৈছে। কেইমাহমানৰ পূৰ্বে তেওঁ স্তনৰ কৰ্কট ৰোগত আক্ৰান্ত হৈ শিলচৰৰ কাছাৰ কেঞ্চাৰ হস্পিটেল ছ'চাইটিত চিকিৎসা গ্ৰহণ কৰে। তেওঁ এই চিকিৎসালয়তে কেমোথেৰাপিও গ্ৰহণ কৰে। 2006 পৰা তেওঁ আশাকৰ্মী হিচাপে কাম কৰি আহিছে। সব আমার মেয়েদেরও সব বলুর যোগাইয়া আমার এখন মন সব শক্তি তার সঙ্গে আবার মিলামিশে আরও ওই কারণে আমরা সব এখন মনে বল যোগাই আর এখন সুস্থ আছে।
আজি বিশ্ব শ্রবণ দিবস এই উপলক্ষে দৰং জিলাৰ মঙ্গলদৈ চহৰতো ৰাষ্ট্ৰীয় শ্রবণ সজাগতা অভিযানৰ কাৰ্যসূচী গ্ৰহণ কৰা হয়। দিবস উপলক্ষে উলিওৱা শোভাযাত্ৰা মুকলি কৰে দৰং জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালক ৰূপলাল নুনিচাই। দিনজোৰা কাৰ্যসূচীৰ অংশ হিচাপে বাতৰনাট আৰু সজাগতা সভা অনুষ্ঠিত হয়। সভাত খণ্ড স্বাস্থ্য বিষয়া ইলোৰা চৌধুৰী, জিলা আঁচনি বিষয়া নয়না পৰাশৰ প্ৰমুখ্যে কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত আছিল। কাৰ্বি আংলং জিলা স্বায়ত্তশাসিত পৰিষদৰ উদ্যোগত আজি জিলাখনত বিশ্ব শ্ৰৱণ দিৱস পালন কৰা হয়। এই উপলক্ষে ডিফুত উলিওৱা এটা সজাগতা সমদলত অংশগ্ৰহণ কৰে ANM নাৰ্ছ আৰু আশাকৰ্মীসকলে। হাতে হাতে প্লে কাৰ্ড লৈ মোবাইল হেডফোন পৰিহাৰ কৰক, শ্ৰৱণ সমস্যাৰ নিয়মীয়া পৰীক্ষা কৰক আদি বিভিন্ন ধ্বনি দি চহৰখন পৰিভ্ৰমণ কৰে। দিৱস উপলক্ষে আয়োজিত সভাত জিলা স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক কাৰেং ৰংপিকি আৰু বিশিষ্ট চিকিৎসক SK দাসে শ্ৰৱণ ৰোগ প্ৰতিৰোধ কৰাৰ উপায় সন্দৰ্ভত বক্তৃতা প্ৰদান কৰে। অষ্ট্ৰেলিয়াৰ ছিডনী ক্ৰিকেট গ্ৰাউণ্ডত বৃহস্পতিবাৰে ভাৰত আৰু ইংলেণ্ডৰ মাজত মহিলা T20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছেমি ফাইনেল খেল অনুষ্ঠিত হ'ব। দক্ষিণ আফ্ৰিকা আৰু ৱেষ্ট ইণ্ডিজৰ মাজত আজি অনুষ্ঠিত খেলখন পৰিত্যক্ত হোৱাত দুয়োটা দলে এক পইণ্টকৈ ভগাই লয়। গ্ৰুপ পৰ্যায়ৰ খেলত ইংলেণ্ডে 3খনত জয় আৰু 1খনত পৰাজয় বৰণ কৰাৰ ফলত ছেমি ফাইনেল খেলাৰ যোগ্যতা অৰ্জন কৰে। উল্লেখযোগ্য যে 2018 চনতো ভাৰত আৰু ইংলেণ্ডৰ মাজত ছেমি ফাইনেল খেল অনুষ্ঠিত হৈছিল। সেইবাৰ ইংলেণ্ডে ভাৰতক পৰাজিত কৰি ফাইনেলত প্ৰৱেশ কৰিছিল। দ্বিতীয়খন ছেমি ফাইনেল খেলো একেদিনাই দক্ষিণ আফ্ৰিকা আৰু অষ্ট্ৰেলিয়াৰ মাজত অনুষ্ঠিত হ'ব। শিৱসাগৰ জিলা প্ৰশাসনৰ সকলো কাম কাজ এতিয়াৰে পৰা অসমীয়া ভাষাত হ'ব বুলি জিলাখনৰ নৱনিযুক্ত উপায়ুক্ত লক্ষ্মীনন্দন গগৈয়ে প্ৰকাশ কৰে। কালি উপায়ুক্ত কাৰ্যালয়ৰ চুকাফা সভাকক্ষত শিৱসাগৰৰ সংবাদসেৱীসকলৰ সৈতে হোৱা এখন বৈঠকত উপায়ুক্তগৰাকীয়ে এই কথা প্ৰকাশ কৰি বিভিন্ন উন্নয়নমূলক আঁচনি আৰু জিলাখনৰ বিভিন্ন সমস্যা সন্দৰ্ভতো বিতংভাৱে বুজ লয়। বৈঠকত জিলা উন্নয়ন আয়ুক্ত নবাব আল আজহাৰ আলী আৰু জিলা জনসংযোগ বিষয়া ছৈয়দা হাছনাহানা উপস্থিত আছিল। আজি বিশ্ব বন্যপ্ৰাণী দিৱস। এই বছৰৰ বন্যপ্ৰাণী দিৱসৰ মূল মন্ত্ৰ হৈছে পৃথিৱীত সকলো জীৱৰে স্থায়িত্ব নিশ্চিত কৰা। আজি গুৱাহাটীৰ ৰাজ্যিক চিৰিয়াখানাত বনৰীয়া জীৱ জন্তু প্ৰত্যক্ষ কৰাৰ কাৰণে আজি অগণন দৰ্শকৰ ভিৰ হোৱা পৰিলক্ষিত হয়। কৃষকসকলৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰই অহা 15 মাৰ্চৰ পৰা পিঁয়াজ ৰপ্তানিৰ বাবে অনুমতি প্ৰদান কৰিব। এটা টুইটযোগে কেন্দ্ৰীয় উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী পীয়ুষ গোৱেলে কয় যে এই সিদ্ধান্তই কৃষকসকলৰ উপাৰ্জন বৃদ্ধি কৰাত সহায় কৰিব। ইতিমধ্যে বৈদেশিক বাণিজ্য সম্পৰ্কীয় সঞ্চালক প্ৰধানৰ কাৰ্যালয়ে এখন অধিসূচনা জাৰি কৰিছে। উল্লেখযোগ্য যে চৰকাৰে পিঁয়াজৰ মূল্য হ্ৰাস হোৱাৰ পৰিপ্ৰেক্ষিতত প্ৰায় 6 মাহ পূৰ্বে পিঁয়াজৰ ৰপ্তানিৰ ক্ষেত্ৰত আৰোপ কৰা বাধা নিষেধ প্ৰত্যাহাৰ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। পিঁয়াজৰ মূল্য অভাৱনীয়ভাৱে বৃদ্ধি পোৱাৰ সময়ত চৰকাৰে এই বাধা নিষেধ আৰোপ কৰিছিল। মাৰ্চ মাহৰ ভিতৰত পিঁয়াজৰ উৎপাদন 40 লাখ টনৰ অধিক হ'ব বুলি আশা কৰা হৈছে। যোৱা বছৰৰ মাৰ্চ মাহত প্ৰায় 28 লাখ টন পিঁয়াজৰ উৎপাদন হৈছিল। সংগ্ৰহালয় সঞ্চালকালয়ৰ উদ্যোগত গুৱাহাটীস্থিত অসম ৰাজ্যিক সংগ্ৰহালয়ৰ কনকলাল বৰুৱা প্ৰেক্ষাগৃহত আজি দিনজোৰা কাৰ্যসূচীৰে পাণ্ডুলিপি সংৰক্ষণ শীৰ্ষক কৰ্মশালা এখন অনুষ্ঠিত হয়। কৰ্মশালাত সমল ব্যক্তি হিচাপে উপস্থিত থকা পাণ্ডুলিপি বিশেষজ্ঞ মৃদুল মৌচুম বৰাই সাঁচিপাত প্ৰস্তুতকৰণ, লিপি চিনাক্তকৰণ আৰু পাণ্ডুলিপি সংৰক্ষণ সন্দৰ্ভত ছবিসহ বিস্তৃতভাৱে ব্যাখ্যা কৰে। তেওঁ লগতে কয় যে উপযুক্ত সংৰক্ষণ তথা যত্নৰ অভাৱত অসমীয়া সমাজৰ বহুতো আপুৰুগীয়া পুথিৰ ইতিমধ্যে অৱক্ষয় ঘটিছে। ইয়াৰ উপৰিও আধুনিকীকৰণৰ প্ৰভাৱে আপুৰুগীয়া পুথিসমূহৰ গুৰুত্ব কিছু পৰিমাণে ম্লান কৰিছে বুলিও তেওঁ মন্তব্য কৰে। অনুষ্ঠানত কটন বিশ্ববিদ্যালয়ৰ অধ্যাপক মঞ্জিল হাজৰিকা, সংৰক্ষণ বিষয়া ডক্টৰ সংগীতা চক্ৰৱৰ্তী, সংগ্ৰহালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ সুনীল কুমাৰ গোস্বামীয়েও বিষয়বস্তু সন্দৰ্ভত বক্তৃতা প্ৰদান কৰে। চিৰাং জিলাৰ ছিডলিত কালি ভূমিৰ নথিপত্ৰ সন্দৰ্ভত ধৰিত্ৰী প্ৰকল্প শীৰ্ষক কম্পিউটাৰাইজড কেন্দ্ৰ এটা আনুষ্ঠানিকভাৱে মুকলি কৰে BTCৰ উপ মুখ্য কাৰ্যবাহী সদস্য খাম্পা বৰগৈয়াৰীয়ে। ছিডলি ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত প্ৰকল্পটো উদ্বোধন কৰি তেওঁ কয় যে BTCৰ সকলো জিলাতে এতিয়াৰে পৰা ৰাইজে কম্পিউটাৰৰ সহায়ত ভূমিৰ সকলো নথিপত্ৰ লাভ কৰিবলৈ সক্ষম হ'ব। কেন্দ্ৰীয় চৰকাৰে সমগ্ৰ দেশতে কাৰ্যকৰীকৰণৰ বাবে গ্ৰহণ কৰা ডিজিটেল ইণ্ডিয়া পদক্ষেপৰ প্ৰতিফলন BTCটো হ'বলৈ আৰম্ভ কৰিছে বুলিও তেওঁ মন্তব্য কৰে। অনুষ্ঠানত ছিডলিৰ ৰাজচক্ৰ বিষয়া অৰুণ কুমাৰ ব্ৰহ্ম, BTCৰ প্ৰধান সচিব ৰবিনচন মুছাহাৰী, ধৰিত্ৰী প্ৰকল্পৰ বিশেষ কৰ্তব্যৰত বিষয়া অজিত কুমাৰ ব্ৰহ্ম, প্ৰাক্তন বিধায়ক মতীন্দ্ৰ বসুমতাৰী আদিকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। দিল্লীৰ হিংসাত্মক ঘটনাক কেন্দ্ৰ কৰি বিৰোধী পক্ষই হুলস্থূলীয়া পৰিৱেশ সৃষ্টি কৰাৰ বাবে একেৰাহে দ্বিতীয় দিনাৰ বাবে সংসদৰ উভয় সদন স্থগিত। অসম বিধানসভাৰ দ্বিতীয় দিন চৰকাৰী চিকিৎসকে নাৰ্ছিং হোম আৰু ব্যক্তিগতভাৱে চিকিৎসা কৰিব নোৱাৰিব বুলি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। কৰোনা ভাইৰাছৰ সংক্ৰমণ ৰোধৰ বাবে দেশত চলি থকা প্ৰস্তুতি সম্পৰ্কত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰ্যালোচনা।
বড়োলেন্ড বিশ্ববিদ্যালয়ের প্রথম সমাবর্তন সমারোহত অংশগ্রহণ করে রাজ্যপাল অধ্যাপক জগদীশ মুখীর 797 জন শিক্ষার্থীক ডিগ্রি প্রদান। আর বৃহস্পতিবারে ভারত আর ইংল্যান্ডের মাজত মহিলা টি টুয়েন্টি বিশ্বকাপের প্রথম সেমি ফাইনেল। সন্ধিয়ার বাতরি ইমানে, পরবর্তী বাতরি কাইলৈ পুৱা 8:50 বজাত প্রচার করা হব। নমস্কার।